ঐকেনৰ উদ্যোগত নাট কৰ্মশালাৰ বৰ্ণাঢ্য সামৰণি নাট্য চিন্তন কৰ্ষণ আৰু পৰিৱেশনৰ ক্ষেত্ৰত নতুন দিগন্ত বিচাৰি যুগজয়ী সাংস্কৃতিক যাত্ৰা অব্যাহত ৰখা কৃষিভিত্তিক সংগঠন ঐকেন ঢকুৱাখানা মহকুমাৰ বৃহত্তৰ গন্ধিয়া অঞ্চলৰ অগ্ৰণী সাংস্কৃতিক মঞ্চ ঐকেনৰ উদ্যোগত আৰু গন্ধিয়া নৱজ্যোতি নাট্য সংঘৰ সহযোগত অনুষ্ঠিত গ্ৰীষ্মকালীন নাট্য কৰ্মশালাৰ আজি সফল সমাপ্তি ঘটে। বিগত এপশেষ ধৰি নৱজ্যোতি নাট্য সংঘৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত নাট্য কৰ্মশালাৰ সামৰণি অনুষ্ঠান আজি বিয়লি গন্ধিয়া উচ্চ মাধ্যমিক বিদ্যালয় ষ্টেডিয়াম প্ৰাংগণত অনুষ্ঠিত হয়। গ্ৰীষ্মকালীন নাট কৰ্মশালাৰ সামৰণি অনুষ্ঠানৰ উপলক্ষে বন্তি প্ৰজ্বলন কৰে বিশিষ্ট নাট্যকৰ্মী যোগেশ বিকাশ সন্দিকৈয়ে। অঞ্চলটোৰ শতাধিক সংস্কৃতি প্ৰেমী দৰ্শকৰ উপস্থিতিত অনুষ্ঠিত সামৰণি অনুষ্ঠানত প্ৰশিক্ষাৰ্থীসকলৰ সুনিপুণ আৰু হৃদয়স্পৰ্শী অভিনয় কলা প্ৰদৰ্শন কৰি উপস্থিত সকলোকে সন্মুখিত কৰে। ঐকেনৰ পৰিচালক নাট্যকৰ্মী ৰঞ্জিত শৰ্মাই আগধৰা সামৰণি অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে নাট্যকৰ্মী পলাশ প্ৰতিম দিহিঙীয়া, নীৰৱ নাথ প্ৰশিক্ষক হিৰুত নেওক, মনোজ বৰুৱা, দেৱকান্ত দত্ত, ৰবীন কোচ, নৱজ্যোতি নাট্য সংঘৰ উপদেষ্টা প্ৰদীপ শৰ্মা, চন্দ শৰ্মা, তনুৰাম চুতীয়া, গীতাঞ্জলি বৰুৱা, ভাস্কৰ শইকীয়া, হৰেণ চুতীয়া, দুলাল চুতীয়া, বিপুল শইকীয়া, ধৰণী শইকীয়া আদি উপস্থিত থাকে। এই অনুষ্ঠানত এপশিকীয়া প্ৰশিক্ষণৰ প্ৰশিক্ষক নাট্য একাডেমীৰ বঁটা প্ৰাপক নাট্য সাধক গুণাকৰ দেৱ গোস্বামীক বিশেষভাৱে সম্বৰ্ধনা জনোৱা হয়। তাৰোপৰি ঢকুৱাখানাৰ নীৰৱ নাট্য সাধক হিৰুত নেওগে শেষ হৈও শেষ নোহোৱা এক নান্দনিক মুহূৰ্তৰ বিশ্লেষণাত্মক বক্তব্যৰে উপস্থিত কৃষ্টিপ্ৰেমীসকলক আপ্লুত কৰে। অনুষ্ঠানতে প্ৰশিক্ষাৰ্থীসকলক মানপত্ৰ প্ৰদান কৰা হয়। উপস্থিত সংস্কৃতি প্ৰেমীসকলে উদ্যোক্তাসকলৰ এনে সময়োপযোগী পদক্ষেপৰ শলাগ লয়। 15 জুলাইৰ পৰা আমি 31 তাৰিখলৈ আমি নাট কৰ্মশালা, আচলতে আমাৰ উইকেণ্ডে প্ৰতি বছৰে 15 চনৰ পৰা প্ৰতি বছৰে আমি নাট কৰ্মশালা কাৰ্যসূচী আমি অনুষ্ঠিত কৰি আহিছোঁ। এইবাৰ আমি স্পেচিয়েলি আমি আমাৰ এই বৰ্ষৰ সংগীত নাটক একাডেমীৰ বঁটা প্ৰাপক গুণাকৰ দেৱ গোস্বামী ছাৰক আমি মাতিছিলোঁ। আমাৰ মাছখোৱাঞ্চলত নাট্য চৰ্চাৰ ক্ষেত্ৰত আমাৰ যথেষ্ট আমি পিছপৰি আছোঁ, আমাৰ নতুন প্ৰজন্মই হওক বা আমাৰ অভিভাৱকসকলৰ ক্ষেত্ৰত। গতিকে আমি এই যে নাট্য চৰ্চাৰ ক্ষেত্ৰত আমি এটা সবল মেছেজ দিব পাৰোঁ, এটা মটিভেশ্যনেল আমি কাম কৰিব পাৰোঁ, তাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। আৰু সেই চেষ্টাৰ অংশস্বৰূপে আমাৰ এইবাৰো আমি তাৰ ব্যতিক্ৰম নহয়। আৰু সেইকাৰণে আমি গুণাকৰ দেৱ গোস্বামী ছাৰক মাতিছিলোঁ। আমি যোৱা 15 তাৰিখৰ পৰা 31 জুলাইলৈ আজি সামৰণি অনুষ্ঠানটো আমি কৰিলোঁ নাট কৰ্মশালাত। আৰু এই সামৰণি অনুষ্ঠানটোত আমাৰ আজিৰ মানে প্ৰশিক্ষাৰ্থীসকলে তেওঁলোকৰ ঠিক নাটক নহয় এক অভিনয় কলা প্ৰদৰ্শন কৰিলে। আৰু আমাৰ এতিয়ালৈকে যিমান আমাৰ নাট কাৰ্যসূচী আছে এই কাৰ্যসূচীটো অলপ ব্যতিক্ৰম, এইকাৰণে তেওঁলোকক থিয়ৰি প্ৰেক্টিকেল এক্সাম এই গোটেই বস্তুখিনি তেওঁলোকক প্ৰভাইড কৰা হৈছে। ইয়াৰ উপৰিও তেওঁলোকক অবজাৰ্ভেশ্যনৰ কাম কৰোৱা হৈছে, তেওঁলোকক মটিভেশ্যনৰ কাম কৰোৱা হৈছে, তেওঁলোকক কেনেধৰণে মাইণ্ডছেট কৰিব লাগে, কেনেধৰণে তেওঁলোকে একশ্যন ৰিয়েকশ্যন কৰিব লাগে, এই গোটেই বস্তুখিনি তেওঁলোকক মানে সম্বল কৰি মাত্ৰ আমি 20 মিনিটৰ আমি 15 দিনে কষ্ট কৰি 20 মিনিটৰ এক পাৰফৰ্ম আমি আজি প্ৰদৰ্শন কৰিলোঁ। প্ৰথম কথা, এই ধেমাজি অঞ্চললৈ মোৰ এইবাৰ মই প্ৰথম আহিছোঁ। ইয়াৰ আগতে অসমৰ বিভিন্ন ঠাইলৈ যাওঁ যদিও ধেমাজিলৈ বিভিন্ন গাঁৱত অহা হোৱা নাছিলে। প্ৰথমবাৰ অহাৰ সুযোগ পালোঁ। ইয়াৰ আগতে মই এসপ্তাহৰ কৰ্মশালা এটা কৰিলোঁ ধেমাজি টাউনত, তাৰপিছত ইয়ালৈ আহিলোঁ। আৰু খুব ভাল অনুভৱ, খুব ধুনীয়া প্ৰাকৃতিক পৰিৱেশত খুব ধুনীয়াকৈ কৰ্মশালাটো হৈছে নৱজ্যোতি সংঘৰ সহযোগত উইকেণ্ডৰ। আৰু ইয়াত সকলোৱে যথেষ্ট কষ্ট কৰিছে, পৰিশ্ৰম কৰিছে, চেষ্টা কৰিছে শিকিবলৈ বুজিবলৈ। উইকেণ্ড এটা খুব সমাজসেৱী আৰু খুব পৰিশ্ৰমী সংগঠন। বিশেষকৈ দুজন গুৰু ধৰা এটা মানুহ ৰঞ্জিত শৰ্মা আৰু ধৰণী শইকীয়া, দুজনে যথেষ্ট পৰিশ্ৰম কৰা দেখা ভাল লাগিছে। খুব কামটো কৰি খুবেই ভাল, ল'ৰা ছোৱালীখিনি যথেষ্ট কষ্ট কৰিছে। আৰু এই য'ত আমাৰ এই কৰ্মশালাটো হৈছিল তাৰ ল'ৰা ছোৱালীখিনি যথেষ্ট পৰিশ্ৰমী, তেওঁলোকৰ অভিজ্ঞতা যথেষ্ট কম নাটক সম্পৰ্কে, নাট্য চৰ্চা সম্পৰ্কে। ইয়াত এটা আৰু কাম কৰিবলগীয়া আছে, তাৰমানে ইয়াৰ ল'ৰা ছোৱালীখিনিক গভীৰ চিন্তা শক্তিৰ দ্বাৰা উদ্বুদ্ধ কৰাৰ ক্ষেত্ৰত উইকেণ্ডে আৰু ভূমিকা লওক। আৰু নাটক মানে কেৱল ভ্ৰাম্যমান থিয়েটাৰেই নহয়, নাটক মানে কেৱল ৰাস নহয়, নাটকৰ লগত এটা জীৱনবোধৰ সম্পৰ্ক আছে। নাটক কেৱল দেখুওৱা বস্তু নহয়, নাটকটো উপলব্ধিৰ বস্তু। সেই কথাটোহে আচলতে আমি শিকাবলৈ চেষ্টা কৰিছিলোঁ ল'ৰা ছোৱালীক। আৰু আজিৰ যুগত আটাইতকৈ উঠি অহা প্ৰজন্মক আটাইতকৈ বেছিকৈ শিকাব লগা কথাটো হৈছে জীৱন মানে কি, জীৱনৰ সুখ দুখ, ভালপোৱা অনুভৱ,
যিমানে আমি বিজ্ঞানৰ যুগত আগবাঢ়িব চেষ্টা কৰিছোঁ সিমানে আমাৰ মাজৰ পৰা যেন আবেগ অনুভূতি মানৱীয় সম্পৰ্ক এইবিলাকৰ আমি যেন লাহে লাহে আঁতৰি যাবলৈ আৰম্ভ কৰিছোঁ। আমি এটা ল'ৰা ছোৱালীক আমি লাহে লাহে কিবা যেন মেচিন বনাবলৈ এটা প্ৰয়াস কৰা হৈছে আমাৰ সকলো পিনৰ পৰাই। গতিকে তাৰ পৰা আঁতৰি আহি ল'ৰা ছোৱালীখিনিক পুনৰ জীৱনবোধৰ শিক্ষা দিয়াৰ চেষ্টাত আমি ব্ৰতী হৈছোঁ। উইকেনেও সেই কামেই কৰি আছে আৰু আশা কৰিছোঁ উইকেনে আৰু কাম কৰিব আৰু এয়া আৰম্ভণিহে হৈছে। মই ভাবোঁ আৰু নতুন ধৰণে কাম হওক, নতুন ধৰণে চিন্তা কৰক আৰু আপোনালোকৰ সহায় সহযোগিতাৰে উইকেনক আৰু আগুৱাই যাবলৈ সহায় সহযোগ কৰক। আমাৰ বাবে জীৱশ্ৰেষ্ঠ মানৱ মৃত্যু এতিয়া জীৱনতকৈও সুলভ। আমাৰ বাবে জীৱশ্ৰেষ্ঠ মানৱ